নমস্কাৰ সকল, স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আচলতে আজিৰ ভিডিঅ'টো হৈছে আমাৰ ল'ৰাটোৰ জন্মদিনৰ পাৰ্টিৰ, আৰু যিহেতু তাৰ জন্মদিনৰ দিনাখন বুদ্ধ পূৰ্ণিমা আছিলে, আপোনালোকক কৈছিলোঁ মই, সেইদিনাখন আমি নাৰায়ণ পূজা কৰিছিলোঁ আৰু আজি ঘৰুৱা মানুহখিনিয়ে এসাঁজ খাম লগ ভাগ হৈ পেলাই। গতিকে তাৰে কিছু দৃশ্যাংশ ৰাখিছোঁ আপোনালোকক দেখুৱাম বুলি, আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আহক তেতিয়াহ'লে ভিডিঅ'টি আৰম্ভ কৰোঁ। দৰ্শকসকল, আমাৰ ইতিমধ্যে কেকটো আহি পাই গ'ল, কিন্তু সকলোখিনি মানুহ আহি পোৱা নাছিলে আৰু যিখিনি আহি পাইছিলে তেওঁলোকক আমি ঠাণ্ডা তাৰপিছত পকৰি ষ্টাৰ্টাৰ যি আছিলে সেইখিনি খাবলৈ দিছিলোঁ আৰু তাৰপিছত প্ৰায় 4:30 আমি কেকটো কাটিছিলোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। Thank you.
আমাৰ ল'ৰাৰ জন্মদিনটো ভগৱানৰ কৃপাত এনেদৰে সুন্দৰকৈ পাৰ হৈ গ'ল। আপোনালোকে সকলোৱে তাক আশীৰ্বাদ দিব। গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে এৰিছোঁ। পুনৰবাৰ লগ পাম আৰু এটা ভিডিঅ'ৰ সৈতে। নমস্কাৰ।